নমস্কাৰ ষ্টুডেণ্টছ পুনৰবাৰ আসাম জ্ঞানকে মই ইউটিউব চেনেললৈ সকলোকে তোমালোকক স্বাগতম জনাইছোঁ। চ' তোমালোকৰ বাবে আজি যিটো নেকি ক্লাছ 10 অ'কে মেট্ৰিক পৰীক্ষাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটামান লৈ আহিছোঁ। টি ফ্ৰম আসামৰ হয় অ'কে দ্য গ্লিমছেছ অফ ইণ্ডিয়াৰ টি ফ্ৰম আসাম পাৰ্ট 3 হয় এইটো অ'কে। চ' প্ৰায় মই ইয়াৰ পৰা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰে লৈ আহিছোঁ, বেছিভাগ ইয়াত প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ আছে। চ' তোমালোকে ইয়াৰ পৰা চাই যাব পাৰিবা অ'কে। চ' ভালকৈ তোমালোকে চাবা। ইয়াত প্ৰথম কুৱেশ্যনত আছে, তোমালোকক দিছোঁ মই চোৱা। ইয়াত শ্ব'জ দ্য কাৰেক্ট এনচাৰ কমপ্লিট দ্য চেণ্টেঞ্চেছ। ইয়াত কি বুলি কৈছে, ন' ওৱান ৰিয়েলি ন'জ হু ডিস্কভাৰ্ড টি। ইয়াত কোনো নাজানে, মানে ৰিয়েলিকে মানে কোনে টি ডিস্কভাৰ কৰিছিলে সেইটো গম পোৱা নাযায়, ঠিক আছে। সেইটো কথা, এইটো 2019ত আহিছে। দেয়াৰ আৰ টু লিজেণ্ডছ, তাৰপিছত চোৱা অপশ্যনবোৰ। দেয়াৰ ইজ ওৱান লিজেণ্ড, দেয়াৰ আৰ মেনি লিজেণ্ডছ। কিমান আছিলে, উল্লেখ আছিলে নহয় কিতাপত, দেয়াৰ আৰ মেনি লিজেণ্ড আছিলে, হয়নে? মনত ৰাখিবা, এনচাৰ হ'ব দেয়াৰ আৰ মেনি লিজেণ্ডছ। তাৰপিছত 2 নম্বৰ প্ৰশ্নত কি দিয়া আছে আমাৰ, নেৰেট ব্ৰিফলি ৰাজবীৰ ৰিমাৰ্কছ অন দ্য ডিস্কভাৰী অফ টি এণ্ড দ্য লিজেণ্ডছ ডেট ছাৰাউণ্ড ইট। মানে ৰাজবীৰৰ ইয়াত কি বুলি কৈছে, অসমীয়াটো তোমালোকক ট্ৰান্সলেট কৰি দিছোঁ। ট্ৰান্সলেটটো ইমান তোমালোকে মন নিদিবা, কেলৈ কি ইংলিছতটো লিখিবা ন তোমালোকে, জাষ্ট তোমালোকৰ বুজি পাবৰ কাৰণে মই আছামিছত ট্ৰান্সলেট কৰি দিছোঁ। চাহ আৱিষ্কাৰ সম্পৰ্কে ৰাজবীৰৰ মন্তব্য আৰু ইয়াক আগুৰি থকা কিংবদন্তিবোৰ চমুকৈ লিখা অ'কে। ইয়াত সেইটো তোমালোকে এইটো 15ত আহিছিলে, 2015 চনত আহিছিলে অ'কে। তোমালোকৰ এনচাৰটো চাই লোৱা এতিয়া। আছামিজটো তোমালোকে বুজি পাবৰ কাৰণে মই ট্ৰান্সলেট কৰি দিছোঁ। ৰাজবীৰ ৰিমাৰ্কছ ডেট ন' ওৱান ৰিয়েলি ন'জ হু ডিস্কভাৰ্ড টি। ৰাজবীৰৰ মতে কি বুলি কৈছে, ৰাজবীৰৰ মতে কোনো মানে ডাইৰেক্টকৈ ইহঁতে ডিস্কভাৰ কৰিছে বুলি কোৱা যোৱা নাই অ'কে, কোৱা নহয়। কিয়নো, বিকজ দেয়াৰ আৰ মেনি লিজেণ্ডছ, তাত কিমান আছিলে, মেনি লিজেণ্ডছ আছিলে। হি ডেছক্ৰাইবছ টু ফেমাছ লিজেণ্ডছ, ওৱান চাইনিজ এবাউট দ্য এম্পেৰাৰ হু এক্সিডেণ্টেলি ডিস্কভাৰ্ড টি হুৱেন লিভছ ফেল ইন টু বইলিং ৱাটাৰ। কি কৰিলে, মানে এক্সিডেণ্টেলি মানে কি কৰিলে, যেতিয়া নেকি গছৰ তলত কি কৰিছিলে, পানী বইল কৰি আছিলে, তাৰ পৰা চাহপাতৰ লিফটো কি হ'ল, বইল কৰি থকা পানীত পৰিল, তাৰ পৰা ডিস্কভাৰ হৈছে বুলি গম পোৱা যায়। আৰু ওৱান ইণ্ডিয়ান, আৰু ভাৰতীয় মতে কি বুলি কৈছে চোৱা, এনচাৰটো চাই লোৱা। এবাউট বুদ্ধিধৰ্ম হুজ আইলিডছ প্ৰডিউচ টি প্লান্টছ এণ্ড ডেট বানিষ্ট শ্লিপ। আইলিডছৰ পৰা যিটো নেকি চকুৰ পতা হয়নে, তাৰ পৰা উৎপন্ন হৈছে বুলি গম পোৱা যায়। অসমীয়াটো চোৱা, তোমালোকে নিজে চাবা হা। ৰাজবীৰে মন্তব্য কৰে যে চাহ কোনে আৱিষ্কাৰ কৰিছিল, সেইটো চোৱা মই ট্ৰান্সলেটো সেইকাৰণে তোমালোকক ইয়াত কাৰটো ইয়াত থাকিব লাগে, ইয়াত আহি গৈছে। চ' তোমালোকে আছামিজটো তোমালোকে ভালকৈ পঢ়ি ল'বা, তোমালোকে বুজি পাবা অ'কে। মই আছামিজটো স্কিপ কৰি দিছোঁ, সেইটো আছামিজতো মই তোমালোকক ট্ৰান্সলেট কৰি দিছোঁ। তাৰপিছত 3 নম্বৰ প্ৰশ্নটো চাম আমি। 3 নম্বৰত আমাক কি দিয়া আছে, ডেছক্ৰাইব ঢেকীয়াবাৰী টি গাৰ্ডেন এজ চিন বাই প্ৰাঞ্জল এণ্ড ৰাজবীৰ হুৱেন ড্ৰাইভেন থ্ৰু ইট। সেইটো 2016ত আহিছিলে। ঢেকীয়াবাৰী চাহ বাগিচাখনৰ মাজেৰে, ইয়াত কাৰটো আহিব লাগে, ইয়াত আহিছে। গাড়ী চলাওঁতে যেতিয়া নেকি গাড়ী চলিবলৈ আৰম্ভ কৰিছিলে হয়নে, তেতিয়া প্ৰাঞ্জল আৰু ৰাজবীৰ দেখাৰে দৰে বৰ্ণনা কৰা। যেতিয়া নেকি গাড়ী আৰম্ভ হৈছিলে চলিবলৈ, তেতিয়া কি দেখা পাইছিলে সেইটো লিখিব লাগে। এনচাৰ চাম এতিয়া আমি। ইয়াত এনচাৰটো চাম এতিয়া। প্ৰাঞ্জল এণ্ড ৰাজবীৰ চ' ঢেকীয়াবাৰী টি গাৰ্ডেন এজ এ বিউটিফুল প্লেচ ফিল্ড উইথ হাণ্ড্ৰেডছ অফ নিটলি প্লান্টেড ৰ'জ অফ টি বাছেছ। ঠিক আছে, ধুনীয়াকৈ কি কৰি আছিলে, টি বাছবিলাক আছিলে আৰু নিটলি প্লান্টেড কৰা চাহ দেখিবলৈ পোৱা গৈছে অ'কে। দ্য ছফ্ট গ্ৰীণ পেডি ফিল্ডছ গেভ ৱে টু buses. The garden was surrounded by terraced hills, dense forest and streams presenting a
lush and vibrant green landscape. Okay, landscape দেখিবলৈ পাইছিলে আছামিজটো চোৱা তোমালোকে প্ৰাঞ্জল আৰু ৰাজবীৰ ঢেকিয়াবাৰী চাহ বাগিচাক সেইবিলাক তোমালোকে মন নিদিবা হা ঢেকিয়াবাৰী এইটো সেইবিলাক মাত্ৰ ভালকৈ এইবিলাক চাবা শ শ শাৰী পাতিকৈ কি ৰোপণ কৰা চাহ জোপোহা দেখিবলৈ পাইছিলে হয়নে তোমালোকে আছামিজবোৰ নিজে পঢ়ি ল'বা যাতে তোমালোকে বুজি পোৱা অ'কে চাই লোৱা আছামিজটোকো জাষ্ট তোমালোকে বুজি পাবৰ কাৰণে মই ট্ৰান্সলেট কৰি দিছোঁ অ'কে তাৰপিছত 4 নম্বৰ কুৱেশ্যন চাম আমি 4 নম্বৰ কুৱেশ্যনত কি দিয়া আছে ডেছক্ৰাইব দ্য মেগনিফিচেণ্ট ভিউ অফ দ্য টি গাৰ্ডেন চিন বাই ৰাজবীৰ ফ্ৰম দ্য ৰেলৱে ট্ৰেইন ইয়াৰ পৰা এটা নহ'লে এটা আহিব ঠিক আছে তোমালোকে ভালকৈ পঢ়ি গ'লে হয় ৰেলৰ পৰা ৰাজবীৰে দেখা চাহ বাগিচাখনৰ দৃশ্য বৰ্ণনা কৰা অ'কে এনচাৰটো চাম আমি এতিয়া কি দিয়া আছে from the railway train, Rajbir saw a magnificent view of the tea garden, extending over vast, undulating hills with symmetrical tea buses. Okay, the soft green fatty field. Same hoy eto agot jitu dekha paisile duta eketa dekha paisile. Answer same likhilo thik ase. Okay, to where to tea buses. Tarsot interspersed with tall trees and winding roads creating a breathtaking panorama okay hetu duta same likhilo pariba assamese tu swa tomaloke assamese tu likhi disu sai loba okay assamese tu swa nije sai loba harsot moi 5 number tu sam give a brief description of ঢেকিয়াবাৰী tea garden ঢেকিয়াবাৰী চাহ বাগিচাৰ সমূহ বিৱৰণ দিবলৈ গৈছে ইয়াত বেছি নাই 2-3 নম্বৰকে আহিব ঢেকিয়াবাৰী tea garden is described as a lush expanse with tea bushes planted neatly in rows okay তাৰপিছত কি দিয়া আছে it is surrounded by hills covered with dense forest same হয় answer বিলাক streams and birds presenting a calming and green landscape হয় এটা চাবা অসমীয়াটো চাই লবা তোমালোকে বুজি পাবলৈ চাই লবা হা তাৰপিছত 6 নম্বৰ প্ৰশ্নত কি দি আছে আমাক how was tea drunk in Europe in the 16th century 16 শতিকাৰ ইউৰোপত চাহ কেনেকৈ খোৱা হৈছিল ঠিক আছিল এই খোৱাটো চাহ ইয়াত থাকিব লাগে একাৰটো ইয়াত থাকিব লাগে আকাৰ ঠিক আছে সেইটো চাই লবা আছামিজটো বেছি তোমালোকে মন নিদিবা জাস্ট বুজি পাবলৈ পঢ়ি লবা নিজে in Europe during the 16th century tea was drunk more as a medicine than as a beverage ইহঁতে মেডিসাইন হিচাপে কি কৰিছিলে পান কৰিছিলে ওকে খোৱা হৈছিলে ইউৰোপত 16 শতিকাৰ সময়ছোৱাত চাহ পানীয়তকৈ ঔষধ হিচাপে খোৱা হৈছিল ওকে মনত থাকিব ইম্পৰ্টেন্ট হয় এইটো আহি থাকে এক্সামত ওকে তাৰপিছত 7 নম্বৰ প্ৰশ্নত চাম what is the Chinese legends about tea চাহৰ বিষয়ে চীনা কিংবদন্তি সকলৰ কি মানে চাহৰ বিষয়ে হেতু লিখিব লাগে the Chinese legend says that the emperor used to boil water before drinking চাহ হেতু আগতো পাইছিল হয়নে ইট যেতিয়া পানী বইল কৰি থকা সময়ত কি হৈছিল পাত পৰি গৈছিল যেটো উতলি থকা পানীত তেতিয়া উৎপন্ন হোৱা বুলি গম পোৱা গৈছিল ঠিক আছে তাৰপিছত কি হৈছে and leaves from twigs burning under the pot accidentally fell into the water পানীত গৰম কৰি থকা পানীত পৰিছিল হয়নে which flavored the water deliciously the leaves were said to be tea leaves okay এনেকে লিখিলে হৈ যাব তোমালোক আছামিজটো চাই লবা এইটো সেম হয় প্ৰায় সেম হয় আৰু আহিয়ে থাকে এক্সামত ওকে পানীৰ সোৱাদ সদা হৈ পৰিছিল পাতবোৰ চাহপাত বুলি কোৱা হৈছিল এটোকে চাহপাত বুলি কোৱা হৈছিল চাই লবা আছামিজটো তোমালোকে তাৰপিছত 8 নম্বৰ প্ৰশ্ন what is the Indian legend about tea চাহৰ বিষয়ে ভাৰতীয় কিংবদন্তি কি হেতু আমি আগত পঢ়িছিলো
same হয় okay the Indian legend states that Bodhidharma a Buddhist ascetic cut off his eyelids to cut কৰি কি কৈছিলে because he felt sleepy during meditation okay যেতিয়া টোপনি লাগে সেইটো কিবা কৰিছিলে from his eyelids 10 tea plants grew and drinking their leaves in hot water okay hot water vanished sleep এইটো লিখি দিলে হৈ গ'ল তোমালোকৰ অসমীয়াটো চাই ল'বা কি বুলি কৈছে অসমীয়াত ভাৰতীয় কিংবদন্তি অনুসৰি বৌদ্ধ ধৰ্ম তপস্থি বুদ্ধি ধৰ্ম ধ্যানৰ সময়ত টোপনি অহাৰ বাবে চকুৰ পতা কাটি পেলালে চকুৰ পতাত 10টা চাগছ গজি উঠিল আৰু গৰম পানীত পাত খাই টোপনি খেদি পঠিয়ালে সেইটো কথা বুদ্ধি ধৰ্ম মতে আমাৰ ভাৰতীয়ৰ মতে ওকে মনত থাকিব তাৰপিছত আমি 9 নম্বৰ প্ৰশ্নত চাম অসমীয়াটো যদি ভালকৈ চাবা তোমালোকে বুজি পাবলৈ সুবিধা হ'ব আৰু যদি এই ভিডিঅ'টো চাই আছা তোমালোকে ভিডিঅ'টো লাইক কৰি দিয়া Who wrote the prose piece of Tea from Assam? কোনে লিখিছিলে Tea from Assam was written by the Topon Kumar Pradhan মনত ৰাখিবা ওকে তাৰপিছত 10 নম্বৰ প্ৰশ্নত কি আছে Who is Rajbir কোন আছিল Rajbir is a friend of Pranjal who accompanies him and shares information and stories about tea and Assam মনত থাকিব তাৰপিছত 11 নম্বৰ প্ৰশ্নত আমাক কি দিয়া আছে Who is Pranjal? Pranjal is the narrator or character traveling through Assam, learning about tea with Rajbir. Okay, Sahor বিষয়ে কি শিকিবলৈ আহিছিলে মানে ৰাজবীৰৰ লগত ওকে তাৰপিছত 12 নম্বৰ প্ৰশ্নত চাম What is Pranjal father's occupation? Pranjal কি কৰিছিলে Pranjaলৰ দেউতাকে ইজ ষ্টেচন মাষ্টাৰ ঢেকিয়াবাৰী ক'ৰ আছিলে ষ্টেচন মাষ্টাৰ ঢেকিয়াবাৰীৰ ষ্টেচন মাষ্টাৰ আছিলে 13 নম্বৰ প্ৰশ্নত কি দিয়া আছে Where did Rajbir come in accompaniment with Pranjal? এনসাৰটো চোৱা Rajbir accompanied Pranjal on a journey through ঢেকিয়াবাৰী and other tea garden in Assam. Okay. সেইবিলাক ছুটিৰ কাৰণে তোমালোকক মই আসামিজটো ট্ৰান্সলেট কৰি দিয়া নাই এনে বুজি পাবা What did Rajbir and Pranjal sip in the train compartment? Rajbir and Pranjal sipped tea in the train compartment. কি দেখিবলৈ পাইছিলে টি দেখিবলৈ পাইছিলে মানে টি ইন দ্য ট্ৰেইন কম্পাৰ্টমেণ্ট 15 নম্বৰত চাম What was read by Pranjal in the train compartment? Train compartment Pranjal ki read kori ki sai asile Pranjal read about the discovery of tea discovery of tea or bikhoye and its legends in a book during the train journey 16 number prashnot ki ase What present a magnificent view to ki hai present korisile মানে ম্যাগনিফিসিয়েন্ট ভিউ বুলি কি হে দেখাইছিলে হেতু লিখিব লাগে The neatly planted tea vases and surrounding wooded hills presented a magnificent view tea garden বিলাক আছিল ধুনিয়া কে হয়নে হেতু tea vase বিলাক দেখিবলৈ পাইছিলে হেতে magnificent view টু ৰিপ্ৰেজেন্ট কৰিছে ওকে What had Rajbir never seen before? Rajbir ইয়াৰ আগত এবাৰো দেখা নাছিলে মানে কি দেখা নাছিলে হেতু লিখিব লাগে Rajbir had never before seen at tea garden কেতিয়াও দেখা নাছিলে magnificent as ঢেকিয়াবাৰী tea garden আৰু কেতিয়াও আগত হি Rajbir দেখা নাছিলে হেতু কথা ওকে তোমালোকে চোৱা যদি ভালকে ইয়াৰ পৰা চাই যোৱা ডাইৰেক্ট এটা দুটা কোৱেশ্চন আহিবই কমন পৰিব ওকে ভালকে চাই যাবা Name the place which has the largest concentration of tea plantations in the world. Largest tea plantation ক'ত কৰে আমাৰ অসমত কৰে সকলোৱে জানে হয়নে অসমত কৰে আমাৰ উত্তৰ হ'ব Assam is the place with the largest concentration of tea plantation in the world পৃথিৱীৰ ভিতৰত আটাইতকৈ ওকে ইম্পৰ্টেন্ট হয় চাই ৰাখিবা 19 প্ৰশ্নত কি দিয়া আছে What did the Chinese emperor do before drinking water? Chinese emperor বোৰে কি কৰে যেতিয়া চাহ পি খোৱাৰ আগতে হয়নে এটা এনসার সাম
The Chinese emperor always boiled water before drinking. Boil করে হয় না water. আমিও সেম হেটে কপি কৰোঁ হয় না আমিও তো সেম বইল কৰিব লাগে প্ৰথমত চাহটো ওকে হু ৱাজ বুদ্ধি ধৰ্ম কোন আছিলে হেটে লিখিব লাগে বুদ্ধি ধৰ্ম কি আছিলে বুদ্ধি ধৰ্ম ৱাজ এন এনচিয়েন্ট বুদ্ধিষ্ট এসেটিক known for his meditation practice ইহঁতে বহুত মেডিটেশ্যন কৰে হয় না তাৰপিছত 21 প্ৰশ্নত চাম What did Buddhi Dharma do? Buddhi Dharma সকলে কি কৰে Buddhi Dharma cut off his eyelids to cut কৰিছিলে prevent sleepiness during meditationৰ সময়ত okay টোপনি আহি যাব লাগে টোপনি আহে বুলি ইহঁতে eyelids cut কৰিছিলে question number 22 ত চাম What banished Buddhi Dharma sleep? কিহৰ বাবে বুদ্ধি ধৰ্ম টোপনি বহিষ্কাৰ কৰিলে যেতি নেকি eyelids cut কৰিছিলে হয়নে the tea leaves that grew from Buddhi Dharma's eyelids when brewed in hot water banished sleep. মনত থাকিব আসামিজ তো দিয়া আছে তোমালোকে চাই লব পাৰিবা ওকে 23 নম্বৰ প্ৰশ্নত কি দিয়া আছে when was tea first shipped in Chinese as per ৰাজবীৰৰ মতে চাইনাত কেতিয়া টি আৱিষ্কাৰ হৈছিল হেতু কথা according to ৰাজবীৰ tea was first drunk যে প্ৰথমত মানে চাইনাত ড্ৰাংক কৰিছিল টি পি খোৱা হৈছিল হয়নে কিমান কেতিয়া কোনটো সেঞ্চুৰীত আছিল আপোনাৰ 2700 BC ওকে হেতু মনত ৰাখিবা question number 24 ত চোৱা name the tea garden where Pranjal's father was posted as a manager প্ৰাঞ্জলৰ দেউতাকে মেনেজাৰৰ পোষ্ট পাইছিল হয়নে কোনটো আছিলে কোনটো টি গাৰ্ডেনত আছিলে হেতু লিখিব লাগে the tea garden where Pranjal's father was posted as a manager ঢেকিয়াবাৰী টি ষ্টেট হয়নে ঢেকিয়াবাৰী টি ষ্টেট হেতু মনত ৰাখিব 25 নম্বৰ প্ৰশ্নত কি দিয়া আছে how many cups of tea are drunk every day throughout the world পৃথিৱীত হয়নে পৃথিৱীত কিমান কাপছ টি পি খোৱা হয় 18 মিলিয়ন কাপছ মনত থাকিব 2022 আহিছিলে এটা নহলে এটা কমন পৰিব হা who is the writer of tea from Assam who is the Mr. Borua mentioned in the lesson or mentioned or মতে Mr. Borua কোন আছিলে tea from Assam কোনে লিখিছিলে হেতু লিখিব লাগে ওকে এনসারটো চাই লব হেতু 2022 আহিছিলে এনসারটো চাম the writer of tea from Assam is Arup Kumar Dotto Mr. Borua was mentioned the lesson is senior tea planter he senior tea planter asile and guide who helps Pranjal and Rasbir understand the tea gardens and its working aro Rasbir aro Pranjal ki korisile bujaisile tea garden or bikhoye okay tarsot chua 27 number prashnot mono rakhibo bahut bhal question disu tumalokor babe give a brief pen picture of the tea garden as a described in tea from Assam HSLC 2024 asile অসমৰ পৰা চাহত বৰ্ণনা কৰা চাহ বাগিচাখনৰ এখন সমু কলম ছবি লিখা অসমৰ মানে বৰ্ণনা কৰা চাহৰ বিষয়ে অকমান লিখিব লাগে টি ফ্ৰম আসামৰ যে হেতু অকমান লিখি দিলে হয় টি ফ্ৰম আসামৰ লেছনৰ পৰা হৰ চাহৰ বিষয়ে কি বৰ্ণনা হোৱা হৈছে হেতু লিখিব লাগে The tea garden described in tea from Assam hol tea from Assam hot tea garden or বিষয়ে describe কৰিছে যে is a vast area filled with neat rows মানে neatly ৰুই থকা প্ল্যান্ট দেখিবলৈ পাইছিলে সাপ দেখিবলৈ পাইছিলে আৰু ইয়াত এনসাৰটো চাম tea buses it is lush and green with well maintained gardens full of life with surroundings with hills and clear skies pictures heto ne likhiba pictures to likhiba okay pictures surrounding with hills and clear skies mona thakibo jodi eti english to tumalke bhalke buji nupua try koriba buji pabole okay aro okhomia to tumalke de dise okhomia to tumalke pohi lobo pariba tete 28 proshnot ki diase amak Write 2 sentences about the magnificent view that Rasbir saw outside from his train window. Rasbir খিৰিকীৰ পৰা দেখিবলৈ পোৱা magnificent view বিষয়ে দুটা পইণ্ট লিখিব গৈছে ওকে 2024 ত আহিছে তে চাইলাম অসমীয়াটো চাই লব পাৰিবা এনসাৰ চাম
Two sentences about the magnificent view Rajbir saw from the train window. Rajbir saw endless stretches of the green tea buses that looked like a green carpet laid over the hills. Eta point hoy gol. Tar isot second point to the early morning sunlight made the dew on the leaves sparkle, creating a breathtaking view. Okay, অসমীয়াটো চাই ল'ব পাৰিবা ৰেলৰ খিৰিকীৰ পৰা ৰাজবীৰে দেখা মহৎ দৃশ্য সম্পৰ্কে দুটা বাক্য হ'ল ৰাজবীৰে দেখিলে পাহাৰৰ ওপৰত সেউজীয়া কাৰ্পেটৰ দৰে সেউজীয়া চাহৰ জোপোহাবোৰ দেখিবলৈ পাইছিল হয়নে অন্তহীন অংশ অ'কে তাৰপিছত দুই নম্বৰ পইণ্টত ৰাতিপুৱা সূৰ্যৰ পোহৰেৰে পাতবোৰৰ শিখিৰবোৰ জিলিকি উঠিছিল হয়নে যাৰ ফলতে উশাহ লোৱাৰ দৰে দৃশ্যৰ সৃষ্টি হৈছিল এইবিলাক অসমীয়া এইবিলাক অলপ চাই ল'বা নিজে অ'কে তাৰপিছত 29 প্ৰশ্নত কি দিয়া আছে Why did Rajbir prefer to look out of the train windows instead of reading? Rajbire পঢ়াৰ পৰিৱৰ্তে ৰেলৰ খিৰিকীৰ বাহিৰলৈ চোৱাটো বেছি পছন্দ কিয় কৰিছিলে হয়নে কিয় বেছি চাইছিলে সেইটো কথা সুধিছে বহুত ধুনীয়া ধুনীয়া কোৱেশ্চন হয় ওকে এইটো 2023 আহিছে Rajbir preferred to look out the train windows instead of reading because কিয়নো হি বাহিৰলৈ চাইছে কিতাপ পঢ়াৰ পৰিৱৰ্তে কিয়নো beautiful scenery of the tea garden was mesmerizing and kept his interest more than his book বাহিৰত ধুনীয়া ধুনীয়া কি পাইছিলে টি বাছি দেখিবলৈ পাইছিলে হেজিয়া বাগান দেখিবলৈ পাইছিলে সেইকাৰণে হি পঢ়াৰ পৰিৱৰ্তে খিৰিকীৰ পৰা বাহিৰলৈ চাবলৈ মন গৈছিল ওকে আসামিজটো চাই ল'ব পাৰিবা 30টা তোমালোকৰ কুৱেশ্যন আহিছিলে গোটেই মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনেই দিছোঁ ইয়াৰ পৰা এটা নহ'লে এটা কমন পৰিব গিভ এ ডেছক্ৰিপশ্যন অফ ঢেকিয়াবাৰী টি ষ্টেট এজ এ চিন বাই ৰাজবীৰৰ দেখা মতে সেইটা আগতে ডিছকাছ কৰিছিলোঁ চাগে 2023 আহিছিলে ঠিক আছে তোমালোকে কুৱেশ্যনটো চাই লোৱা আৰু এনচাৰটো চোৱা ঢেকিয়াবাৰী টি ষ্টেট এজ চিন বাই ৰাজবীৰ ৱাজ sprawling garden with perfectly manicured rows of tea buses and workers moving about diligently okay the landscape was serene with the fresh air and the beauty of nature surrounding tea estate so আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ব সো তোমালোকে যদি লাষ্ট হলে ভিডিওটো চালা তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি নোটিফিকেশন বেলটো প্ৰেছ কৰি ৰাখি দিবা সো আপোনালোক ভালকে পঢ়া শুনা কৰিবা ঠিক আছে পঢ়াৰ বাহিৰে একো নাই পঢ়িলে আৰামত পাৰিবা লিখিবলৈ ঠিক আছে সো আজি সকলোলৈ ধন্যবাদ তোমালোকে আসামিজটো চাই লোৱা ওকে লগ পাম নেক্সট ভিডিও তোমালোকক নেক্সট ভিডিওত ফাইনাল প্ৰিপাৰেচন লৈ আহিম এই লেটাৰটো গডৰ পৰা ঠিক আছে আৰু নেলসন মেন্ডেলা সম্পূৰ্ণ তাৰ পৰা কমন পৰিব আৰু তাৰ কুৱেশ্যন এনসাৰবোৰ মই লিংকত দি দিম ডেসক্ৰিপচন লিংকত তোমালোকে হেতু চাই ৰাখি দিবা থ্যাংক ইউ